নমস্কাৰ, আপোনালোক সকলোকে এসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। ফরেস্ট ডিপার্টমেন্টত খালি হওয়া 2741টা পদৰ সিলেবাস সম্পর্কে আলোচনা কৰিম। ফরেস্টাৰ গ্ৰেড ওৱানৰ কাৰণে সিলেবাস কি হ'ব, কনিষ্টবলৰ কাৰণে সিলেবাস কি হ'ব, ড্ৰাইভাৰৰ কাৰণে সিলেবাস কি হ'ব, আমি সকলোবিলাক আলোচনা কৰিম। গতিকে ভিডিওটো সকলোৱে চাই থাকিব। যদি চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। চ' আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ফরেস্ট ডিপার্টমেন্টৰ ফরেষ্টাৰ গ্ৰেড ওৱান, ফরেষ্ট গাৰ্ড, ড্ৰাইভাৰ, ড্ৰাইভাৰ কনিষ্টবল আৰু AFPF কনিষ্টবলৰ সম্পূৰ্ণ চিলেবাছৰ ওপৰত ভিত্তি কৰি প্ৰস্তুত কৰা এইখন গাইডবুক অতি শীঘ্ৰে আপোনালোকৰ ওচৰত পাব্লিছ কৰা হ'ব, যিখন আপোনালোকে PDF গাইডবুক ডাউনলোড কৰি মোবাইলত পঢ়িব পাৰিব। সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হ'ব। চ' দুই এদিনৰ ভিতৰত আমি আপোনালোকৰ মাজত পাব্লিছ কৰিম। গতিকে আপোনালোকে সকলোৱে ডাউনলোড কৰি ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰিব। চ' এতিয়া আমি চিলেবাছ সম্পৰ্কে আলোচনা কৰিম। প্ৰথমতে আমি ফরেষ্টাৰ গ্ৰেড ওৱানৰ চিলেবাছ সম্পৰ্কে আলোচনা কৰিম। ইয়াত আপোনালোকৰ 100 নম্বৰ কুৱেশ্যন পেপাৰ হ'ব, 100টা কুৱেশ্যন থাকিব, প্ৰতিটো কুৱেশ্যনত 1 মাৰ্কছকৈ থাকিব, আৰু প্ৰতিটো ভুল উত্তৰৰ কাৰণে আপোনালোকৰ নিগেটিভ মাৰ্ক থাকিব, প্ৰতিটো ভুল উত্তৰৰ কাৰণে আপোনালোকৰ 1/2 মাৰ্কছ কটা যাব। তাৰপিছত আপোনালোকৰ ছাবজেক্ট কভাৰ কৰিব লজিকেল ৰিজনিং, এপ্টিটিউড, ইংলিছ কম্প্ৰিহেনশ্যন, মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী এণ্ড কালচাৰ অফ এছাম এণ্ড ইণ্ডিয়া। তাৰপিছত আপোনালোকৰ জেনেৰেল মেথমেটিক্স লাগিব HS ষ্টেণ্ডাৰ্ডৰ বা তাৰ সমপৰ্যায়ৰ, লগতে আপোনালোকৰ জেনেৰেল নলেজ লাগিব। এইখিনি হৈছে আপোনালোকৰ ফরেষ্টাৰ গ্ৰেড ওৱানৰ। আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে, স্ক্ৰীনশ্বট মাৰি লৈ আপোনালোকে ভালদৰে পঢ়ি যাব। নেক্সট আপোনালোকৰ ফরেষ্ট গাৰ্ড, AFPF কনষ্টেবল, ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰৰ কাৰণে চিলেবাছখন এনেধৰণৰ হ'ব। ইয়াত আপোনালোকৰ 100টা MCQ কুৱেশ্যন থাকিব, প্ৰতিটো কিন্তু কুৱেশ্যনৰ আপোনালোকৰ 1/2 মাৰ্কছকৈ থাকিব, ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে, টোটেল মাৰ্কছ 50, অৰ্থাৎ 50 নম্বৰ পৰীক্ষা হ'ব, 100টা কুৱেশ্যন থাকিব, প্ৰতিটো কুৱেশ্যনত 1/2 মাৰ্কছকৈ থাকিব। ইয়াত আপোনালোকৰ ছাবজেক্ট কভাৰ কৰিব এলিমেণ্টেৰি এণ্ড এৰিথমেটিক, জেনেৰেল ইংলিছ, লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটি, এছাম হিষ্ট্ৰী, জিঅ'গ্ৰাফি, পলিটি, ইকনমি, জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকৰ কভাৰ কৰিব। নেক্সট, এইখিনিতে গুৰুত্বপূৰ্ণ পইণ্ট এটা মন কৰিব, আপোনালোকৰ ৰিটেন এক্সামৰ কুৱেশ্যন পেপাৰ লেংগুৱেজ হ'ব এছামিজ, বড়ো, বেংগলী আৰু ইংলিছ, 4টা লেংগুৱেজত আপোনালোকৰ কুৱেশ্যন পেপাৰ হ'ব। চ' এইখিনি আছিল আপোনালোকৰ এটা চিম্পল চিলেবাছ গোটেইকেইটা পষ্টৰ কাৰণে। আৰু আমি অহাকালিৰ পৰা ইয়াৰ কাৰণে প্ৰিপেৰেশ্যন ক্লাছসমূহ লৈ আহিম। প্ৰতিদিনে আপোনালোকে ক্লাছসমূহ ৰেগুলাৰলি চাব, আমি সম্পূৰ্ণ কোৰ্ছ কভাৰ কৰিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ৰৈ নাথাকিব, আজিৰ পৰাই আপোনালোকে পঢ়া ষ্টাৰ্ট কৰি দিব, তেতিয়াহে সুফল লাভ কৰিব পাৰিব। ভিডিঅ'টো এইখিনিতে কৰিছোঁ, ধন্যবাদ।